আনফ্ৰেণ্ড নকৰিবা কোনোদিনে, কিয় জানো এনে লাগে দিনে দিনে যেন ক্ষয় গৈছে সময়, প্ৰাত্যহিকতাত বন্দী আহত হৃদয়। ফেচবুকৰ প্ৰফাইল পিকচাৰখনতেই নাছিল আমাৰ সম্পৰ্কৰ আৰম্ভণি, প্ৰফাইল পিকচাৰখন ধুনীয়া বাবে বুকুত সামৰি সুতৰি উলিওৱা নাছিলোঁ ঠাই সেউজীয়া অনুভৱৰ বাবে। ফেচবুকৰ মজিয়ালৈ অহাৰ বহু যুগ আগতেই আমি সময় সজাইছিলোঁ আমাৰ অজানিতে, সপ্তসংঘৰ গভীৰ অনুভৱত বোকাপানীৰ মাজতে সজাল ধৰি উঠিছিল সেউজ পুৰণীয়া কঠীয়া এডৰা। যন্ত্ৰৰ মাজতো আমি বিনিময় কৰিছিলোঁ জোৰকৈ বৈ যোৱা আল ফুল বতাহজাক, শব্দৰ বৰষুণত তিতিছিল, অনুভৱৰ আকুলতাত জি উঠিছিলোঁ, আঙুলিৰে বগোৱা বাই চুই চাইছিলোঁ মেটেকা বুলিয়া কলিজাৰ দুখ, ৰ'দৰ হেঙুলি চৰাই হৈ উঠত তুলি লৈছিলোঁ নয়নতৰাৰ হাঁহি, আকাশত বাজিছিল মেঘমল্লাৰৰ সুৰীয়া বাঁহী। মই হৈ থকা নাছিলোঁ, তুমি হৈ নাথাকি আমি হৈছিলোঁ, বুকুত আতুম টোকাৰিকৈ সাজিছিলোঁ ফুলা সৰিয়হ এডৰাৰ মাজত এটা সুখী চাংঘৰ, য'ত নিতাল মাৰি শুই থাকে অনুৰাগৰ মালিতানী লিখা কবিতা। আজি যেন অনুভৱৰ আকাল উকা উকা যেন দেউদি ফুৰা সোণালো হোৱা চোতাল, কথাবোৰ অনুভৱবোৰ নিতাল মাৰিল, মকৰা সূতাৰ হাঁকুত যেন শালিকি যতিয়া আউল লাগিল। নাজানো কি বাটে গৈ আছে সময়, ক'ত লুকুৱাই থওঁ ভাগৰুৱা হৃদয়, কথাটো নাছিল অকল সৰে বাট বোলাৰ, অনুৰাগৰ অনুভৱবোৰ অকলে কঢ়িওৱাৰ, যি মাতে ভৰাইছিল প্ৰতি পলে উদং বুকু, আজি সেই মাত অবিহনে সেমেকে আকলোৱা দুচকু, জন্ম জন্মান্তৰৰ চিনাকি আছিল আমাৰ অনুভৱ, ফেচবুকৰ সম্পৰ্ক নাছিল আমাৰ অনুৰাগৰ। আজি অনুৰোধ তোমালৈ, জীৱনৰ দস্তাবেজৰ পৰা ডিলিট কৰিলেও আনফ্ৰেণ্ড অথবা ব্লক নকৰিবা কোনোদিনে, তুমি আপলোড কৰা প্ৰতিখন ফটোত বিচাৰি চাম তোমাৰ সুখ, আঙুলিৰে স্পৰ্শ কৰি পাহৰিম তোমাক নোপোৱাৰ দুখ, তোমাৰ প্ৰতিটো ষ্টেটাছৰ প্ৰতিটো শব্দত অনুভৱ কৰিম তোমাক, বুকু ভৰাই উজাই ল'ম তোমাৰ নামৰ জোনাক, বাৰ্তা বাকচত বাৰ্তা নিদিওঁ কাহানিও, তুমি নিবিচাৰিলে কমেণ্ট অথবা লাইক কৰিও বদনামী নকৰোঁ কোনোদিনে, মাথো নীৰৱে থাকি যাম তোমাৰ জোনাক ভৰা মুখ, শব্দই প্ৰতি লুকাই থকা বুকু ভৰা সুখ, সেই অনুৰোধ তোমালৈ মোৰ বুকুৰ শেষ উশাহটোলৈ আনফ্ৰেণ্ড নকৰিবা মোক, তোমাক নীৰৱে চায়েই পাহৰিব পাৰিম সপোন হেৰুৱাৰ সকলো সুখ, আনফ্ৰেণ্ড নকৰিবা মোক, আনফ্ৰেণ্ড নকৰিবা মোক, নকৰিবা মোক।